স্টুডিওত মই প্রিয়াঙ্কা আহিছো বিতং বাতৰিলৈ বৰপেটাৰ গণককুছি হত্ৰত উত্তেজনা এটা দুৰ্বৃত্তই জ্বলালে গুৰু আহন দুৰ্বৃত্তটোৱে লণ্ডভণ্ড কৰিলে গুৰু আহন আৰু সা সামগ্ৰী স্থানীয় ৰাইজে দুৰ্বৃত্তটোক ভৰি গটাই দিয়ে আৰক্ষী বৰপেটা আৰক্ষীয়ে গ্ৰেফতাৰ কৰিছে এই দুৰ্বৃত্তটোক ভিত দুৰ্বৃত্তটোৱে পূৰ্বেও সংঘটিত কৰিছিল এনে ঘটনা এই ঘটনাক লৈ এতিয়া বৰপেটাত তীব্ৰ চাঞ্চল্য অব্যাহত আছে বৰপেটাৰ গণকুছিৰ সত্ৰত উত্তেজনা এটা দুৰ্বৃত্তই জ্বলাইছে গুৰু আসন লগতে দুৰ্বৃত্তটোৱে লণ্ডভণ্ড কৰিছে গুৰু আসনৰ লগতে সকলো সা সামগ্ৰীও স্থানীয় ৰাইজে এই সন্দৰ্ভত দুৰ্বৃত্তটোক ধৰি গটাই দিয়ে আৰক্ষীক বৰপেটা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই দুৰ্বৃত্তটোক ধৃত দুৰ্বৃত্তটোৱে পূৰ্বেও সংঘটিত কৰিছিল এনে ঘটনাই এই ঘটনালৈ এতিয়া বৰপেটাত তীব্ৰ চাঞ্চল্য অব্যাহত আছে আজি তো মানে আমি রেস্ট নামি লোটে চাউ যে শব্দ বিরাট আর বিরাট একটা বিরাট ডাঙা জুই চাউ যে লড়াটুই জুই করে লগে দিছে আর দি মাত্র ঠেয়া খারা হয়ে আছে ঘুরি আছে সাইড মুখে কি জ্বলাইছে তাতে কি গুরু আসনখন শিরামতার ভিতির গুরু আসনখন জ্বলাই দিছে ভিতরের পর বাহিরের উইলে আনি জ্বলাইছে একদম নাই ছাই হয়ে গেছে গোটেখানি চাকি গাছে গেছা খরা আছে গেছা খরা আনি জাপি দিছে আহি পাই তাক দেখো যে আহ বান্ধি থ ধরে রাখিছে তারপর পুলিশক খবর দেওয়া হয় পুলিশক খবর দিয়ে মিডিয়া খবর দেওয়া হয় এখন বেলেগ বেলেগখানে মানুষ মানুষ আহে তারপর পুলিশে আহি তো এরেস্ট করে লই যায় পত্রখানে গুরু আসন এখন পড়ি ফেলছে তাক আমি সেই গুরু আসনকে আমি সর্বোচ্চ মানে ভগবান হিসাবে মানু সেইটাই আমার পড়ি ফেলাইছে লৈ অব্যাহত আছে চাঞ্চল্য আমি কথা পাতিম নিরঞ্জন দাসৰ সৈতে নিৰঞ্জন আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাৰ হাতত আৰু অধিক তথ্য কি আছে যিহেতু গুৰু আসন জ্বলাই দিছে আৰু লগতে লণ্ডভণ্ড কৰিছে বিভিন্ন সা সামগ্ৰীও হয় প্ৰিয়ংকা আজি এক বৰ মৰ্মান্তিক ঘটনা ঘটি যায় দুপৰীয়া মহাপুৰুষ শ্ৰী মাধৱদেৱে স্থাপন কৰা গণকুচি সত্ৰত দুপৰীয়া শ্ৰী শ্ৰী ৰাম আতাৰ ভিতিৰ ভিতৰৰ পৰা এজন দুৰ্বৃত্তই গুৰু আসন বাহিৰলৈ উলিয়াই আনি বাহিৰত জ্বলাই দিয়ে দুপৰীয়া সময়ত কোনো মানুহ নাছিল সেই মুহূৰ্ততে বাহিৰত জ্বলাই দিয়ে আৰু জ্বলাই দিয়াৰ ফলত যেতিয়া তাত গম পালে যে ধোঁৱা আদি দেখাৰ লগে লগে তাত কাম কৰি থকা মিস্ত্ৰীজনে দেখা পাই ওচৰলৈ গৈ যে এখেতে গুৰু আসনখন জ্বলাই দুৰ্বৃত্তজন তাতেই বহি আছে লগে লগে তেওঁ গোটেই ওচৰ চুবুৰীয়াক জনায় আৰু এক হুলস্থুলীয়া পৰিস্থিতিৰ সৃষ্টি হয় প্ৰথমতে ৰাইজ উত্তেজিত হয় আৰু যি দুৰ্বৃত্তজন আছে দুৰ্বৃত্তজনক কৰায়ত্ত কৰি পিছত বৰপেটা আৰক্ষীক খবৰ দিয়ে আৰু আৰক্ষীয়ে এই দুৰ্বৃত্তজনক আটক কৰি লৈ আহে হয় ইয়াৰ আগতেও পূৰ্বেও সংঘটিত কৰিছিল এনে ঘটনাই গতিকে তেওঁ মানসিকভাৱে বিকাৰগ্ৰস্ত নেকি যে পূৰ্বেও তেওঁ এনেকুৱা কাণ্ডই সংঘটিত কৰিছিল হয়তো তেওঁ আগতেও শাস্তি ভুগিছিল বা আৰক্ষীক তেওঁ আৰক্ষীয়ে ধৰি নিছিল আগতেও যিহেতু একেজন দুৰ্বৃত্তই নেকি যে একে কাণ্ড সংঘটিত কৰিছে হয় হয় এই কথাটো আমাক বৰপেটা আৰক্ষীয়ে জানিব দিয়া মতে কিছুদিন পূৰ্বে ইয়াতে লক্ষী মন্দিৰ আছিল এটা কেওটকুছিত লক্ষী মন্দিৰ আছিল আৰু কেওটকুছিত লক্ষী মন্দিৰত এইজন দুৰ্বৃত্তই লণ্ডভণ্ড কৰিছিল মূৰ্তি আদি লণ্ডভণ্ড কৰি তাত জ্বলাই দিছিল আৰু তাৰপিছত বৰপেটা আৰক্ষীয়ে কৰায়ত্ত কৰি তেওঁক মানসিক বিকাৰগ্ৰস্ত বুলি ভাবি তেওঁক ডক্টৰৰ ওচৰলৈ পঠোৱা হৈছিল তেজপুৰলৈ পঠোৱা হৈছিল বুলি আমাক জানিবলৈ দিছে আৰু তেজপুৰত তেওঁক চিকিৎসা কৰাৰ পিছত আৰু ওলাই আহিছে কিন্তু ওলাই আহি আৰু একেটাকে কামকে কৰিছে বুলি জানিবলৈ দিছে আৰু এইক লৈ বৰপেটা আৰক্ষী শংকিত হৈছে আৰু এনেধৰণৰ তেওঁ কাম কৰিব পাৰে গতিকে তাক লৈ শংকিত হৈ পৰিছে বৰপেটা আৰক্ষী হয় নিৰঞ্জন দাস ধন্যবাদ জনাইছো পৰৱৰ্তী বাতৰি অভিনেত্ৰী চেতনা দাসৰ স্বামীৰ দেহাৱসান চেতনা দাসৰ স্বামী বিমল চন্দ্ৰ দাসৰ দেহাৱসান কৰোণা আক্ৰান্ত হৈছিল বিমল চন্দ্ৰ দাসৰ জি এন আৰ চিত চিকিৎসাধীন হৈ আছিল বিমল চন্দ্ৰ দাস ভূতত্ব জৰীপ বিভাগৰ পৰা অৱসৰ গ্ৰহণ কৰিছিল বিমল চন্দ্ৰ দাসে আৰু কভিড আক্ৰান্ত হৈ চেতনা দাসৰ স্বামী বিমল চন্দ্ৰ দাসৰ দেহাৱসান হৈছে জি এন আৰ চিত চিকিৎসাধীন হৈ আছিল কিন্তু আজি দেহাৱসান ঘটে বিমল চন্দ্ৰ দাসৰ বিধায়ক বৃন্দাবন গোস্বামী কোভিডত আক্ৰান্ত কৰোণাত আক্ৰান্ত বিধায়কগৰাকীৰ পত্নী আৰু চালকো বিধায়কগৰাকীৰ আৱাসত কাম কৰা ল'ৰাও আক্ৰান্ত হৈছে কৰোণাত সম্প্ৰতি তেজপুৰ উশানগৰস্থিত বাসগৃহত চাৰিগৰাকীকে হোম কোৱাৰেণ্টাইন কৰি থকা হৈছে
শুক্রবারে জি এম চেচলৈ চিকিৎসার বাবে আহিব বিধায়কগৰাকী। পুনৰ জনাইছো, বিধায়ক বৃন্দাবন গোস্বামী কোভিডত আক্রান্ত, করোনাত আক্রান্ত হৈছে বিধায়কগৰাকীৰ পত্নীৰ লগতে চালকও। বিধায়কগৰাকীৰ আবাসত কাম করা লৰাজনো করোনাত আক্রান্ত আৰু সম্প্রতি তেজপুর উষা নগৰস্থিত বাসগৃহত চাৰিগৰাকীকে হোম কোৱাৰেণ্টাইন কৰি ৰখা হৈছে। শুকুৰবাৰে জি এম চেচলৈ চিকিৎসাৰ বাবে আহিব বিধায়কগৰাকী। নবপ্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গৰ চিধা কথা। জুবিনে নহয় চৰকাৰী ব্ৰেণ্ড এম্বেচাডৰ, নিজৰ স্থিতি স্পষ্ট কৰি প্ৰয়োজনত পুনৰ নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে প্ৰতিবাদ কৰিব জুবিন গাৰ্গে। চৰকাৰী ব্ৰেণ্ড এম্বেচাডৰ নহয় জুবিন গাৰ্গ, কা প্ৰসংগ আহিলে জুবিনে পুনৰ কৰিব আন্দোলন। এতিয়া আকৌ কা আহিলে আকৌ গুলচুল কৰিম, খালি এতিয়া আমি ৰাস্তাত ওলাব নোৱাৰোঁ, কথাটো হ'ল প্ৰব্লেমটো সেইখিনি। পুনৰ এবাৰ নিজৰ স্থিতি স্পষ্ট কৰিলে জুবিন গাৰ্গে, চৰকাৰী ব্ৰেণ্ড এম্বেচাডৰ নহয় বুলি নিজৰ স্থিতি স্পষ্ট কৰি জুবিনৰ মন্তব্য, যুৱ প্ৰজন্মক খেতিৰ প্ৰতি আগুৱাই নিবলৈহে খেতিৰ কামত লাগিছোঁ, মোক ৰাইজে সন্দেহ কৰিব নালাগে, মই কেতিয়াও চৰকাৰী ব্ৰেণ্ড এম্বেচাডৰ নহওঁ। সেইটো মোৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা কৈছে যে আপুনি খেতি বাতিত যিহেতু লাগিছে, আপুনি আমাৰ যিবিলাক স্কীম আছে, আমাৰ কাম আছে, আপুনি প্ৰমোট কৰক, দেট ইজ, সেইটো ব্ৰেণ্ড এম্বেচাডৰ নহয়, সেইটো চৰকাৰৰ ফালৰ পৰা যেতিয়া ব্ৰেণ্ড এম্বেচাডৰ হয় তেতিয়া কাগজ কলমত হয়, এগ্ৰিমেণ্ট হয়, পইচা দিয়ে, সেইটো এনেকুৱা কথা নহয়। এইটো মানে মোৰ যিটো মই আন্দোলন কৰিব খুজিছোঁ সেইটো আমাৰ এতিয়া এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টে আমাক হেল্প কৰিছে, ছেৰিকালচাৰ কৰিছে, হৰ্টিকালচাৰ কৰিছে, পলট্ৰিয়ে কৰিছে, ফিছাৰী কৰিছে, কাৰণ তেওঁলোকৰ সহায় অবিহনে আমি আগবাঢ়িব নোৱাৰোঁ, কাৰণ তেওঁলোকে আমাক সহায় কৰিব লাগিব তেতিয়াহে। মই ব্ৰেণ্ড এম্বেচাডৰ নহওঁ, মই কৈছোঁ যে আপোনালোকে কিবা যদি কিবা হেল্প লাগে মই কৰি দিম, একো নাই, সেইটো বেলেগ কথা। যদি আপোনালোকে কিবা বস্তু মই মানুহৰ মাজলৈ লৈ যাব লাগে, এতিয়া বহুত কথা আছে ডিপাৰ্টমেণ্টৰ ভিতৰুৱা কথা, ভিতৰুৱা স্কীমৰ কথা আমাৰ ল'ৰা ছোৱালীয়ে গম নাপায় সেইবিলাক, কাৰণ সেইধৰণে প্ৰমোট কৰা হোৱা নাই, আৰু গম পালেহে সেই সুবিধাখিনি ল'ব পাৰিব ল'ৰা ছোৱালীয়ে, আৰু সুবিধা লোৱাটো উচিত, যিটো দিছে, যিটো আহিছে ডিপাৰ্টমেণ্টৰ ফালৰ পৰা, নহ'লে সেই পইচাখিনি আকৌ একো কামত নোহোৱাকৈ এনেই ঘূৰি যাব, গতিকে সেই পইচাখিনি আমাৰ ল'ৰা ছোৱালীয়ে ইউজ কৰক, সেইটোৱে বিচাৰোঁ। শিল্পীসকলে ৰাজনৈতিক দলত যোগদান কৰাটো তেওঁলোকৰ ব্যক্তিগত কথা বুলি মন্তব্য কৰি জুবিনে ক'লে, মই নিঃস্বাৰ্থভাৱে কা আন্দোলনত লাগিছিলোঁ আৰু সদায় লাগি যাম, কা আন্দোলনৰ কথা আহিলে মই আকৌ প্ৰতিবাদ কৰিম। কিন্তু তেওঁলোকৰ ব্যক্তিগত কথা মই একো মান নামাতোঁ, মই মোৰ নিজৰ কাম কৰিছোঁ। ৰাইজে তেওঁলোকক বহু সমালোচনা কৰিছে, কাৰণ তেওঁলোকে পূৰ্বে প্ৰতিবাদত হৈছিল, কিন্তু তাৰপিছত তেওঁলোকে আবেগ বুলি কৈছে, ভুল হৈছে নিস্বার্থভাবে কাম করো যি করো, সো মই মোৰ কর্তব্যখিনি কৰিলোঁ, মোৰ দায়িত্ব আছিল এটো অসমৰ জাতিৰ প্ৰতি, আমাৰ জাতীয়তা বোধৰ প্ৰতি, সো এখিনি কৰি যাম, সদায় কৰি যাম, এতিয়া আকৌ কা আহিলে আকৌ গুলচুল কৰিম, খালি এতিয়া আমি ৰাস্তাত ওলাব নোৱাৰোঁ, কথাটো হ'ল প্ৰব্লেমটো সেইখিনি। জুবিন গাৰ্গে ইতিমধ্যে ঘোষণা কৰিছে ৰাজনৈতিক দলত যোগদান কৰা কোনো সদস্য থাকিব নোৱাৰিব জুবিনৰ ফুটবল দলত, সেয়ে নতুন শিল্পীৰে গঠিত হ'ব ফুটবল দল। ফুটবল টীম আমাৰ আছেই, মই খালি জড়িত যিখিনি যিসকল জড়িত হৈছিলে, যিসকলে খেলিছিলে আমাৰ লগত, মই তেওঁলোকক খেলিবলৈ দিলোঁ। গুঞ্জন কলিতা, News18 অসম নৰ্থ ইষ্ট। মৰণোত্তৰ পৰীক্ষাৰ বাবে কবৰ খান্দি আৰক্ষীয়ে উলিয়ালে এটি ন মহীয়া শিশুৰ মৃতদেহ। কন্যা সন্তান হোৱাৰ বাবে নিষ্ঠুৰভাৱে হত্যা কৰি কবৰ দিছিল পাষাণ পিতৃয়ে। পত্নীৰ অভিযোগৰ পিছতে তৎপৰ আৰক্ষীয়ে আৰম্ভ কৰিছে এতিয়া তদন্ত। কিন্তু ক'ত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা চাওঁ আহক। করিমগঞ্জত মরণোত্তর পরীক্ষার বাবে কবরের পর আরক্ষীয়ে খাঁদি উলিয়ালে নমহিয়া এটি শিশুর মৃতদেহ। নমহিয়া কন্যা সন্তানক স্বামীয়ে হত্যা করার অভিযোগত থানাত দাখিল করা হয়েছিল এক গোচর। এই গোচরের ভিত্তিতে মরণোত্তর পরীক্ষার বাবে দণ্ডাধীশের উপস্থিতিত কবরের পর মৃতদেহ উলিয়াই আনে আরক্ষীয়ে। কন্যা সন্তান হিসেবে জন্ম হওয়া আছিল মৃত কন্যানির অপরাধ। করিমগঞ্জের কালীগঞ্জত নিজের নমহিয়া কন্যা সন্তানক হত্যা করার অভিযোগ পিতৃর বিরুদ্ধে, আর এই অভিযোগকারী হয়েছে মৃত সন্তানের মাতৃ। দেওবার দিনাখন এটা খবর পাইছে বলে তা খবর দিছে যে কোনবাই যে চার নম্বর ছোৱালী যিয়েকজনী নয় মাহিয়া
বাপেতক মানে তার দেউতাই মারি পেলায় পুতি দিছে বলে এই সংক্রান্তত কেস রুজু হয়েছে। তিনদিন আগে একটা ছোট নাইন মান্থসের বাচ্চা একটারে মরা হয়েছিল এখানে। তো আমরা এখন এটার এক্সিউম করলাম, করার পরে এখন ঘটনা যোৱা দেওবাৰ দিনৰ। অভিযোগ মতে নিজ কন্যা সন্তানক হত্যা কৰি অৱশেষত কবৰ দিছিল বাহান পিতৃ উসমান আলী নামৰ এগৰাকী ব্যক্তিয়ে। পিছত পত্নী ছালমা বেগমে ৰুজু কৰা এক গোচৰ ভিত্তিত অৱশেষত বুধবাৰে বিয়লি ভাগত কবৰৰ পৰা মৃতদেহ আনি উলিয়ালে আৰক্ষীয়ে। মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে কৰিমগঞ্জ অসামৰিক চিকিৎসালয়ত পঠোৱা হৈছে যদিও অভিযুক্ত ওসমান আলী বৰ্তমান পলাতক। কৰিমগঞ্জৰ কৰিষ্ণন্দী, নিউজ 18 অসম নৰ্থ ইষ্ট। করোনাত আক্রান্ত হয়ে মৃত্যু হওয়া লোকক সৎকারৰ বাবদ ধন দাবী পৌর কর্মচারী। চারি ঘণ্টা ধরে চিকিৎসালয়ের বাহিরত পড়ি থাকিল কোভিড রোগীর মৃতদেহ। ঘটনা কেন্দ্র করে মঙ্গলদৈ অসামরিক চিকিৎসালয়ত সৃষ্টি হয় উত্তপ্ত পরিস্থিতির। করোনা রোগীর মৃত্যুক কেন্দ্র করে উত্তাল মঙ্গলদৈ অসামরিক চিকিৎসালয় চৌহদ। চারি ঘণ্টা ধরে উন্মুক্তভাবে পেলাই থা হল এগারী কোভিডত মৃত্যু হওয়া রোগীক। মৃতদেহর কাষত বহি কান্দি থাকিল পত্নী। মৃতদেহ সৎকার করবলে আত্মীয়ক দাবি করিলে ধন। পৌরসভার কর্মীর বিরুদ্ধে ধন দাবির গুরুতর অভিযোগ হয়। ধন দিব নোৱাৰাৰ বাবেই মঙ্গলদৈ অসামরিক চিকিৎসালয়ত চারি ঘণ্টা ধরে পেলাই থলে মৃতদেহ। বুধবারে কোভিড 19ত আক্রান্ত হয়ে মৃত্যু হয়েছিল মঙ্গলদৈর বেসপাড়া গাঁওয়ার অবসরপ্রাপ্ত আরক্ষী বিষয়া তপেশ্বর সহরিয়ার। পরিয়াল লোকে জানিবলৈ দিয়া অনুসরি 61 বছরিয়া তপেশ্বর সহরিয়াক বুধবারে বিয়লি ভর্তি করা হয়েছিল মঙ্গলদৈ অসামরিক চিকিৎসালয়ত। কোভিড টেস্ট করাত ধরা পড়ে কোভিডর অবস্থিতি। মঙ্গলদৈ অসামরিক চিকিৎসালয়ত চিকিৎসা প্রদান করে যদিও তপেশ্বর সহরিয়ার স্বাস্থ্যর অবনতি ঘটাত অ্যাম্বুলেন্সর জড়িয়ে জিএমসিএইচলে প্রেরণ করা হয়। কিন্তু গুয়াহাটি নাপাওতেই আটবাটতে মৃত্যু হয় লোকজনের। পুনের মঙ্গলদৈ অসামরিক চিকিৎসালয়লৈ উভতাই আনে লোকজনের মৃতদেহ আর তারপর চিকিৎসালয়ের বাহিরত পেলাই থা হল প্রায় চারি ঘণ্টা ধরে মৃতদেহ। কোনো এগারী চিকিৎসক ওলাই আহি মৃত ঘোষণা নকরিলে লোকজনক। কিছু সময়ের পিছত পৌরসভার কর্মী উপস্থিত হওয়াত মৃতকর পরিয়ালে তেওঁলোকৰ গাঁৱৰ শ্মশানত অন্ত্যেষ্টিক্রিয়া সম্পন্ন করার আহ্বান জনায় আর সেই অনুসরিয়েই অন্ত্যেষ্টিক্রিয়া সম্পন্ন করার কারণে মৃতকর পরিয়ালক পৌরসভার কর্মচারিয়ে প্রথমে 32,000 আর তারপর 25,000 টাকা দাবি করা বলে অভিযোগ করে পরিয়াল লোকে। এজ পার কোভিড 19 প্রোটোকলর গাইডলাইন মতে আমি করবই নো, আমি যাবও নো, শুভও নো। মিউনিসিপালিটি বোর্ডর কেজন মানুষ আছে, কৈছে আমাক আমি যদি লই যাবর কারণে আপনাদের 26,000 টাকা দিব লাগিব, প্লাস গাড়ির খরচাটা দিব লাগিব, খড়ির খরচ দিব লাগিব, তেতিয়া আমি লৈ যাই ডেড বডিটো জ্বলাম। আর ইয়ার পাছতেই পরিয়াল লোকে উত্তপ্ত করে তোলে মঙ্গলদৈ অসামরিক চিকিৎসালয়ের চৌহদ। দরং জেলার অতিরিক্ত উপায়ুক্ত নবজ্যোতি ওজা, চক্র বিষয়া দীপশিখা শইকীয়া, মঙ্গলদৈ থানার ভারপ্রাপ্ত আরক্ষী বিষয়া দীনবন্ধু ভূঞা উপস্থিত হয় মঙ্গলদৈ অসামরিক চিকিৎসালয়ত। পরিয়াল লোকর হেঁচাত প্রশাসনে চক্র বিষয়ের উপস্থিতিত অন্ত্যেষ্টিক্রিয়া সম্পন্ন হব বলে আশ্বাস প্রদান করে। কিন্তু মৃতদেহ সৎকারক লৈ দরদাম হওয়া ঘটনায় তীব্র প্রতিক্রিয়ার সৃষ্টি করেছে সমগ্র মঙ্গলদৈত। তিনিচুকীয়া জেলার পিছত মঙ্গলদৈত পোহরলৈ আহিল করোনাত আক্রান্ত হয়ে মৃত্যু হওয়া লোকক সৎকারের কারণে ধন দাবি করার ঘটনা। মঙ্গলদৈর পৰা নবজ্যোতি মহন্ত, রিপোর্ট, নিউজ 18 অসম নর্থ ইষ্ট। সিটি 18ত আছে আর খবর, কিন্তু তার আগতে লৈছো এটা সৰু বিৰতি। ঘুরে আসছো বাতরির মাজলৈ। 84 বছরিয়া হল জীবন্ত কিংবদন্তী অর্জুন ভোগেশ্বর বৰুৱা। অর্জুন ভোগেশ্বর বৰুৱাৰ উপজাতি দিনত রাজ্যবাসী পালন করে আহিছে অভিরুচি ক্রিয়া দিবস। কিন্তু এইবার অভিরুচি ক্রিয়া দিবস
দিৱসত বাধা আনিলে মহামাৰী কৰোণাই। নেহৰু ষ্টেডিয়ামত অনুষ্ঠিতীয়াকৈ অনুষ্ঠিত হ'ল 37 সংখ্যা অভিৰুচি ক্ৰীড়া দিৱসৰ কেন্দ্ৰীয় কাৰ্যসূচী। তিনি ছেপ্টেম্বৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ গৌৰৱ, বহু নতুন ক্ৰীড়া প্ৰতিভাৰ গডফাদাৰ স্বৰূপ অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ উপজাদিন। 1937 চনৰ এই দিনটোতেই জন্মগ্ৰহণ কৰা ভোগেশ্বৰ বৰুৱাই 1966 আৰু 1970 চনত বেংকক এছিয়ান গেমছত ক্ৰমে স্বৰ্ণ আৰু ৰূপৰ পদক অৰ্জন কৰি দেশবাসীক গৌৰৱান্বিত কৰিছিল। ভোগেশ্বৰ বৰুৱাৰ জন্মদিনটো 1983 চনৰ পৰা সমগ্ৰ ৰাজ্যতে অভিৰুচি ক্ৰীড়া দিৱস হিচাপে পালন কৰি অহা হৈছে। জীৱন্ত কিংবদন্তীজনৰ নামত উদযাপিত এই দিৱসে আজি 37 বছৰ পূৰ্ণ কৰিলে, কিন্তু কোভিড আতংকৰ বাবে এইবাৰ স্থগিত হ'ল অভিৰুচি ক্ৰীড়া দিৱস, যাৰ বাবে প্ৰতি বছৰে আজিৰ এই বিশেষ দিনটোত গুৱাহাটীত ব্যস্ত থকা অৰ্জুন ভোগেশ্বৰ বৰুৱাই উপজাগৃহতে গুণমুগ্ধৰ শুভেচ্ছা গ্ৰহণ কৰিলে। কোভিডৰ সংক্ৰমণৰ বাবে মহানগৰী নেহৰু ষ্টেডিয়ামত অনুষ্ঠিতীয়াকৈ অভিৰুচি ক্ৰীড়া দিৱসৰ কেন্দ্ৰীয় অনুষ্ঠানৰ আয়োজন কৰা হয়। 1967 চনত ভাৰত চৰকাৰে ভোগেশ্বৰ বৰুৱাক অৰ্জুন বঁটাৰে সন্মানিত কৰে। একেৰাহে দুখনকৈ এছিয়ান গেমছত সোণ আৰু ৰূপৰ পদক আজুৰি অনা প্ৰথমগৰাকী অসমীয়া ভোগেশ্বৰ বৰুৱা 1962 চন পৰ্যন্ত আছিল এগৰাকী দুৰ্দান্ত ফুটবল খেলুৱৈ। দুৰাণ কাপৰ ফাইনেলিষ্ট ছাৰ্ভিচেছ দলৰ নিৰ্ভৰযোগ্য ফুটবলাৰ আছিল ভোগেশ্বৰ বৰুৱা। পিছত দৌৰবিদ হিচাপে পৰিচিত হয় ভোগেশ্বৰ বৰুৱা। শিৱসাগৰৰ ঐতিহাসিক জয়সাগৰৰ স্থায়ী বাসিন্দা তথা প্ৰয়াত ভদ্ৰেশ্বৰ বৰুৱা আৰু আইকন বৰুৱাৰ সুযোগ্য সন্তান অৰ্জুন ভোগেশ্বৰ বৰুৱালৈ নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰাও উপজা দিনৰ অলেখ শুভকামনা। মোৰ জন্মদিনটো ক্ৰীড়া দিৱস হিচাপে অসম মনাই আছে অসমীয়া ৰাইজে। এইটো ৰাইজৰ এটা বিৰাট সন্মান দি আছে প্ৰত্যেক বছৰে। অসমবাসী ৰাইজক সঁচাকৈ প্ৰণাম জনাইছোঁ। বৰ্তমান পৰিস্থিতিৰ ওপৰত এই ক্ৰীড়া দিৱসটো এইবুলি বন্ধ, মই ঘৰতে এনেই নিয়ম এটা কৰিছোঁ, বলেনে তাত নিয়ম এটা কৰিছে আৰু প্ৰত্যেকৰ টেলিফোন আহিছে, তেওঁবিলাকেও এটা চমুকৈ নিয়ম এটা কৰি ৰাখিছে, মই সেইটোতে বহুত সুখী। কোভিড প্ৰটকল মানি বৃহস্পতিবাৰে 37তম অভিৰুচি ক্ৰীড়া দিৱস পালন কৰিলে আয়োজকসকলে। গুৱাহাটী প্ৰেছ ক্লাবত অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ জন্মদিনৰ কেক কাটিলে আন্তঃৰাষ্ট্ৰীয় এথলীট তৈপুন নিচাই। এইবেলি অনুষ্ঠিতীয়াকৈ পালিত হ'ল অভিৰুচি ক্ৰীড়া দিৱস। উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমগৰাকী অৰ্জুন বঁটা বিজয়ী খেলুৱৈ ভোগেশ্বৰ বৰুৱাৰ 3 ছেপ্টেম্বৰ জন্মদিনটো 1983 চনৰ পৰাই অভিৰুচি ক্ৰীড়া দিৱস হিচাপে পালন কৰি আহিছে অভিৰুচি গোষ্ঠীয়ে। শাৰীৰিক অসুস্থতাৰ বাবে ভোগেশ্বৰ বৰুৱাই তেওঁৰ জন্মদিনৰ গুৱাহাটী কেন্দ্ৰীয় অনুষ্ঠানত উপস্থিত থাকিব নোৱাৰিলে। আমি যিজন ব্যক্তিক লৈ সদায় গৌৰৱ অনুভৱ কৰি আছোঁ, অতি মৰমৰ ভোগেশ্বৰ বৰুৱা দা, তেখেতক যাতে আৰু দীৰ্ঘায়ু হওক আল্লাহৰ ওচৰত সেইটো সদায় দোৱা কৰিছোঁ। আজি বিশালভাৱে এই ক্ৰীড়া দিৱস কৰিব নোৱাৰিলেও আমাৰ মৰমৰ ভোগেশ্বৰ বৰুৱা ডাঙৰীয়াৰ আশু আৰোগ্য মই কামনা কৰিছোঁ। তেওঁ বৰ্তমান সুস্থ হৈ আছে আৰু তেখেতৰ জন্মদিনৰ মই শুভেচ্ছা জনাইছোঁ। শিৱসাগৰৰ পৰা জয়জ্যোতি গগৈ আৰু গুৱাহাটীৰ পৰা বিপুল বৰ্মন, নিউজ 18 অসম নৰ্থ ইষ্ট। সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে যোৰহাট নগৰে 1,00,000 জনসংখ্যাৰ নগৰসমূহৰ ভিতৰত আটাইতকৈ পৰিষ্কাৰ নগৰৰ সন্মান লাভ কৰিছিল। কিন্তু প্ৰকৃততে কিমান পৰিষ্কাৰ যোৰহাট? এই খিতাপৰ দাবীদাৰ হ'ব পৰাকৈ কেনে পদক্ষেপ গ্ৰহণ কৰিছে যোৰহাট পৌৰসভা তথা জিলা প্ৰশাসনে? কেইদিনমান পূৰ্বে যোৰহাট নগৰক উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতেই পৰিষ্কাৰ নগৰৰূপে ঘোষণা কৰিছিল কেন্দ্ৰীয় চৰকাৰে। ভাৰত চৰকাৰৰ স্বচ্ছ সৰ্বেক্ষণ 2020ৰ বাবে যোৰহাট নগৰে উত্তৰ পূব ভাৰতৰ 50,000ৰ পৰা 1,00,000 জনসংখ্যাৰ নগৰৰ ভিতৰত শ্ৰেষ্ঠ স্বচ্ছ নগৰৰ সন্মান লাভ কৰিছিল। কিন্তু প্ৰকৃততে স্বচ্ছতাৰ বাবে কি পদক্ষেপ গ্ৰহণ কৰা হৈছে যোৰহাটত? বহুতৰে মনত প্ৰশ্নৰ সৃষ্টি হৈছিল যে যোৰহাট নগৰ সঁচাকৈয়ে ইমান পৰিষ্কাৰ হয়নে?
আমি টাস্ক ফোর্স এটা গঠন করেছো, টাস্ক ফোর্সটো চেক করে আছো, আমি কিছু জায়গা ফাইনও করেছো, কিছু ফাইনও হেল করেছো, কিছু আমি নোটিশও সার্ভ করেছো দোকানব, আর এই অল্প রাইজক অনুরোধ করছো রাইজ অল্প সজাগ হব লাগবে, নহলে টাউন সাফা করার রাইজর সহযোগিতা লাগবে, রাইজর সহযোগ থাকলে মানে ভাবো যোগাতে অহা বছরও শীর্ষস্থানটি দখল করে পড়ব। ইফালে ঘরে ঘরে আবর্জনা সংগ্রহৰ দায়িত্ব একাংশ এন জি অ'ক প্রদান করা হয়েছে, যদিও ইয়ার দায়িত্ব থকা লোকসকল পেশাদারী নোহোৱাৰ বাবে প্রতিক্রিয়া প্রকাশ করেছে যোৰহাট পৌরসভাৰ সাফাই কর্মীসকলে। তেওঁলোকৰ মতে ডাষ্টবিনমুক্ত নগৰ ৰূপে যোৰহাটক গঢ় দিবলৈ বিচৰা হৈছে, যদিও এই এন জি অ' সমূহে সৃষ্টি কৰিছে বেমেজালিৰ। দৌৰটো কালেকশ্যনটো ৰাইজৰ সহযোগ লাগিব, কাৰণ আমি এটা ইউজাৰ ফিজ এটা গ্ৰহণ কৰোঁ, সেই ইউজাৰ ফিজটো দিব লাগিব, নহ'লে কিছুমান সমস্যা কি আছে, এতিয়া যিবোৰ ছেল্ফ হেল্প গ্ৰুপে গাড়ীখন চলায় নিজৰ এৰিয়াত গাড়ীখন দি বস্তু কালেক্ট কৰে, তাত তেলৰ খৰচ আছে, তাত চুইফ্ট, তাত যিখিনি মানুহ ইউজ কৰে তেওঁক পইচা দিব লগা হয়, গাড়ীখিনি গোটেই দিনটো কিন্তু গাড়ীখনৰ ভাড়াৰ কথা আছে, আমি দেখিছোঁ কিছুমান মানে ঠাইত অলপ প্ৰব্লেম হৈছে, আমি সেইটো এনালাইচিচ কৰি আছোঁ। ইফালে এই বিষয় সন্দৰ্ভত পৌৰসভা কৰ্তৃপক্ষই গুৰুত্ব দিয়া বুলি দাবী তুলি এন জি অ'সমূহৰ কৰ্মীসকলক প্ৰশিক্ষণৰ ব্যৱস্থা কৰা হৈছে বুলি সদৰি কৰিছে। আমি দেখিছোঁ কিছুমান মানে ঠাইত অলপ প্ৰব্লেম হৈছে, আমি সেইটো এনালাইচিচ কৰি আছোঁ, কিছুমান ৱাৰ্ডত বা এৰিয়াত এখন গাড়ীৰে কভাৰ কৰিব পৰা নাই, আমি চেষ্টা কৰিছোঁ দুখন বা তিনিখন গাড়ী ছেল্ফ হেল্প গ্ৰুপক দিবলৈ জোৰ কৰি আছোঁ, আৰু যিখিনি তেওঁলোকে মানুহ লগাইছে চাফাই কৰ্মী তেওঁলোকে এংগেজ কৰিছে, তেওঁলোকক আমি প্ৰটেক্টিভ গিয়েৰ তেওঁলোকে যিবোৰ পিন্ধিব লাগে মাস্ক হেণ্ড গ্লোভছ আমি প্ৰভাইড কৰিছোঁ, আৰু তেওঁলোকক আমি ট্ৰেইনিং ব্যৱস্থাও দুটা দুই দফা ট্ৰেইনিং তেওঁলোকক আমি ইতিমধ্যে আমি দিছোঁ। ইফালে নগৰখন পৰিষ্কাৰ কৰি ৰখাৰ ক্ষেত্ৰত নাগৰিকসকলৰ দায়িত্বৰ কথাও সোঁৱৰাই পৌৰসভা কৰ্তৃপক্ষই সকলোকে যোৰহাট নগৰৰ সন্মান অক্ষুণ্ণ ৰাখিবলৈ আহ্বান জনাইছে। কেমেৰা পাৰ্চন পূৰ্ণ বিকাশৰ সহযোগত যোৰহাটৰ পৰা গৌতম বৰা, নিউজ 18 অসম নৰ্থ ইষ্ট। মালিগাঁৱৰ আদিংগিৰি পাহাৰত পুনৰ নাহৰ ফুটুকি পিঞ্জৰাবদ্ধ, 8 দিনত 2টাকৈ নাহৰ ফুটুকি পিঞ্জৰাবদ্ধ হোৱাক লৈ আতংকিত হৈ পৰিছে অঞ্চলবাসী। কিছুদিন পূৰ্বে নাহৰ ফুটুকিৰ আক্ৰমণত আদিংগিৰিতে প্ৰাণ গৈছিল এটি কণমানিৰ। মহানগৰী মালিগাঁও আদিংগি পাহাৰত পুনৰ এটা প্ৰকাণ্ড নাহৰ ফুটুকি পিঞ্জৰাবদ্ধ। বুধবাৰে নিশাৰ ভাগত ছাগলী ভক্ষণ কৰিবলৈ আহি আবদ্ধ হয় নাহৰ ফুটুকিটো। যোৱা 21 তাৰিখে উক্ত স্থানত নাহৰ ফুটুকিৰ আক্ৰমণত নিহত হৈছিল শিৱম কুমাৰ নামৰ এটি শিশু। তাৰ পিছতেই গুৱাহাটীৰ ৰেঞ্জাৰ পংকজ কলিতাৰ নেতৃত্বত এটা বন বিভাগৰ দলে অঞ্চলটোত পিঞ্জিৰা স্থাপন কৰিছিল। বন বিভাগৰ এই ফাণ্ডত 26 আগষ্টতো এটা নাহৰ ফুটুকি পিঞ্জিৰাবদ্ধ হৈছিল, আৰু বুধবাৰে নিশা পুনৰ পিঞ্জিৰাত আবদ্ধ হয় এইটো নাহৰ ফুটুকি। বিগত কেইবাদিনো ধৰি আদিংগি পাহাৰত ত্ৰাসৰ সৃষ্টি কৰি আহিছিল নাহৰ ফুটুকিয়ে। বৰ্তমানো আৰু 4-5টা নাহৰ ফুটুকি আছে আদিংগিৰিত। তথাপি নিশা নাহৰ ফুটুকি আবদ্ধ হোৱাৰ পাছত স্বস্তিৰ নিশ্বাস পেলাইছে অঞ্চলটো ৰাইজে। ইফালে বন বিভাগৰ দল আৰু অসম ৰাজ্যিক চিৰিয়াখানাৰ এটি দল ঘটনাস্থলীত উপস্থিত হৈ নাহৰ ফুটুকিটো চিৰিয়াখানালৈ লৈ যায়। আৰু ইয়াত থকা বুলি স্থানীয় ৰাইজে আমাক কৈছে, আৰু ৰাইজখিনিয়ে ইয়াৰ বিশেষকৈ আদিংগিৰিবাসী ৰাইজক বহুত ধন্যবাদ জনাইছোঁ, বহুত সহায় কৰিছে আমাক, সেইদিনাও সহায় কৰিছে আজিও সহায় কৰিছে, আৰু সেইদিনাতকৈ দুগুণ প্ৰকাণ্ড এইটো। এইটো চিৰিয়াখানাৰ ষ্টাফ আহিছে, ডক্টৰ আহিছে, তেখেতসকলে লৈ গ'ল এতিয়া। অসমৰ জাতীয় সংগীতেৰে মুখৰ ম্যানমাৰৰ জংঘল, সতীৰ্থ কেদাৰক লগত লৈ ম্যানমাৰৰ কেম্পত অ' মোৰ আপোনাৰ দেশ গালে পৰেশ বৰুৱাই। ইপিনে সংগঠন বিৰোধী কাৰ্যত লিপ্ত হোৱাৰ অভিযোগত দুই জ্যেষ্ঠ নেতাক বহিষ্কাৰ কৰিলে আলফা স্বাধীনে। ম্যানমাৰৰ টাগাবস্তিত এয়া পৰেশ বৰুৱা আৰু লগত এইসকল দুৰ্ধৰ্ষ কেদাৰ। আলফাৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাৰ নেতৃত্বত জাতীয় সংগীত অ' মোৰ আপোনাৰ দেশ গাইছে এইসকল কেদাৰে। এয়া নিউজ 18ৰ হাতত পৰা এক্সক্লুচিভ ভিডিঅ'।
সংগঠনটোৰ প্ৰতিষ্ঠা দিৱসত এইদৰেই জাতীয় সংগীত গাইছে আলফা স্বাধীনৰ এইসকল গেৰিলাই। এইবাৰ চাওক এই চনৰ মুখলৈ। এওঁৰ নাম সমীৰণ অসম। এওঁ আলফা স্বাধীনৰ সহকাৰী সাংস্কৃতিক সম্পাদক, অৰ্থাৎ কেন্দ্ৰীয় কমিটিৰ এজন অন্যতম সদস্য। কিন্তু এইজন সমীৰণ অসমক বৃহস্পতিবাৰে সংগঠনটোৰ পৰা বহিষ্কাৰ কৰিলে আলফা স্বাধীনে। লগতে বহিষ্কাৰ হ'ল সংগঠনৰ এইজন কেপ্টেইন লক্ষ্যজ্যোতি অসম। সংগঠন বিৰোধী কাৰ্যকলাপত লিপ্ত হোৱাৰ বাবেই সংগঠনটোৰ পৰা এই দুই নেতাক বহিষ্কাৰ কৰে বুলি সদৰি কৰিছে আলফাৰ মুখ্য সেনাধ্যক্ষ তথা উপসভাপতি পৰেশ বৰুৱাই। অৱশ্যে কি ধৰণৰ সংগঠন বিৰোধী কাৰ্যত এই দুই নেতা লিপ্ত হৈছিল সেই কথা সদৰি কৰা নাই পৰেশ বৰুৱাই। বিজু কুমাৰ ডেকা, News18 অসম নৰ্থ ইষ্ট। বাতৰি পৰৱৰ্তী অংশলৈ যোৱাৰ আগতে পুনৰ লৈছো এটা সৰু বিৰতি।